Hello and welcome back to BarmanS blog. Aha kori sa apna log phokolu kufale ase. BarmanS blog ka phokolu khadosho ke aji notun eta video loy aman ton jana. Video to jori to hoy thake ba mool logo. Guwahati fancy bazar area for the first time ami dekhi boloi paisa advanced level or eta multi level car parking. Kintu kene ka operate kora hoy details apna log ko ei video to jori hote jana. Dekhuam khub kom thai ke kiman khon car park kori ba pari. Gutei details kene koi kore operate. So, গুটে ডিটেইলস মই আপোনালোকক ভিডিওটো জনাম এইটো এটা আমাৰ কাৰণে সৌভাগ্যৰ কথা যে অসমত ইমান ভিৰ জাগাৰ নাটনি গতিকে ইমান ধুনিয়া এটা কাৰ পার্কিংৰ ব্যৱস্থা ইয়াত ডেভেলপ কৰিছে সচাই এপ্ৰিচিয়েট কৰিব লাগিব এয়া চাও গৰ্মেন্ট অফ আসামে 16 আগষ্ট 2021ত এই যেটো মাল্টি লেভেল কাৰ পার্কিং আছে এডভান্স লেভেলৰ এই কাৰ পার্কিংটো ইয়াতে ফেন্সি বজাৰ এৰিয়াত ইনাগুৰেট কৰিছে Yeah, it's an entrance gate. You have to have entry to the river. A follower entry, exit. Exit. Here, a of the Kiva Paris, a North Guwahati, Aru, a Brahmaputra River, four lane highway construction or consolidation. Human, Dunia, clean, Egdom, Poribek, Yata, Apuni, speed Poribon, Ware. Letra, Kachara, Evila, Kubala is a poribet. Our Nodi Parote switch Bavadilla, Etia Econ and Aga, Tigres. Lago, Lako next Econ, right side, place for it. Yada sensor of Evostas, the car lifted a port, Luigo Taka, the Tia Lazarus, the Tala the Telabondo, without Jabunwar. এইটো ফেন্সি বাজার আৰু পান বাজারৰ মাজৰ এৰিয়া হয় গুৱাহাটীত এইটো সেকেন্ড একচুয়ালি ফার্স্ট যেটো হয় দাদাই কোৱাৰ দৰে শ্ৰদ্ধাঞ্জলি কাননত যেটো কাৰ পার্কিং আছে প্ৰথম 2017 মানতে ষ্টার্ট কৰিছে কিন্তু এতিয়া এইটো বন্ধ ফাংচনেল হৈ থকা নাই এতিয়া গুৱাহাটীত কব লাগিলে কাৰ পার্কিং এইটোৱে ফাংচনেল হৈ আছে মই দাদাক লগ পালো ইয়াতে আহি তেখেতে মেইন ইয়াৰে মানে কি প্ৰপ্ৰাইটৰ না ticket proprietor actually এইটো গৰ্মেন্ট অফ আসামে লঞ্চ কৰিছে যদিও মানে কন্ট্ৰাকচুৱেল বেসিসত এটো দি দিয়া হয় দাদা এটো টেন্ডাৰ যোগে একেতে এটো লাভ কৰিছে আৰু একেতে চলাই আছে আপোনাৰ ভাল নামটো মোৰ ভাল নামটো দিগন্ত বৰমন দিগন্ত বৰমন আপুনি অলপমান কৈ দিব আমাৰ এই কাৰ পার্কিংৰ বিষয়ে ইয়াতে টোটেল আপোনাৰ 212 টা কেপাসিটি আছে 212 খন গাড়ী একেলগে হ'ব পাৰে একেলগে হ'ব পাৰে তাৰ ভিতৰত এতিয়া বৰ্তমান এই এটো বি ব্লক হয় আৰু এটো সি ব্লক হয় B or C to completely ami operational koi dicho. Okay. Aro apne A block to okoman kisuman mane bijuti ase jantri hebo ami thik kora ase. A block to ami okoman dekha di. Right hand side jitu ase itu A block buli koy. Hoyne? To itu blocker kiba jantri bijuti hoy ase. Yar mane bohut din servicing nokorwa karone kisuman sensors baya hoise. Hebo replace koi dile itu ami eta servicing kori asu lahele itu solai dim. B, C and D. Ei tinta block ami solai dicho eta bortoman. তো মতলব ইয়াত জিবিলাক রেক আছে সকলোবিলাক রেকতে একটা একটা সেন্সর লগো আছে প্রত্যেকটা জায়গাতে সাইটামান সেন্সর আছে আর এন্ট্রি টু আপনার সেন্সর আছে যাতে যিকোনো মানে অ্যাক্সিডেন্টৰ পৰা বাচিব পাৰি হয় সেফটি সেন্সরস পুর আছে কম্পিউটারাইজ এটো হয় ইয়াত পিএলসি বেস সিস্টেম হয় হয় কন্ট্রোল প্যানেলটা আছে তার ভিতর পিএলসি সিস্টেম আছে আচ্ছা মানে ওয়ান টাইপ অফ মাইক্রো কন্ট্রোলার বুলিও কব পাৰে আপনি হাই লেভেল মাইক্রো কন্ট্রোলার হয় হয় প্রোগ্রামিং এর থ্রুতে আপনার এই সিস্টেমটো অপারেট হয় মানে আপনার জাস্ট এজন মানুহ লাগে অপারেট কৰিব কাৰণে হয় HMI বুলি কয় হিউম্যান মেশিন ইন্টারফেস আচ্ছা তারপরে কমান্ড দিয়া হয় কমান্ডবোৰ যিখন প্যালেটলৈ কমান্ড দিলে সেই প্যালেটখন তললৈ আহে ইয়াতে আপোনালোকৰ এনে এমপ্লয় কিমান মান আছে আমাৰ এতিয়া বৰ্তমান আমি 4 জন এমপ্লয় আছো 4 জন টোটেল আচ্ছা আৰু ইন ফিউচাৰ ব্লক এটো আৰম্ভ কৰিলে আমি আকৌ এমপ্লয় বঢ়াম আচ্ছা আচ্ছা তো দুখ কিমান কম 212 খন 212 খন গাড়ী ইয়াতে একেলগে থব পাৰে আৰু অসমত ফার্স্ট বুলি কব লাগিব অসমত মানে হয় গুটি নর্থ ইষ্টতে ফার্স্ট নর্থ ইষ্টত ফার্স্ট তো গুটি নর্থ ইষ্টতে আমি এই কার পার্কিং টু ফার্স্ট বুলি কব লাগিব এটা তো আছিল এটো কলু অলরেডি এটো ফাংশনাল নহয় এটো ফাংশনাল নহয় তো এতিয়া গুৱাহাটীত ফেন্সি বাজার আৰু পান বাজারৰ মাছ ভাগত আৰু অপজিটত আপোনালোকে ব্রহ্মপুত্র ৰিভাৰ দেখিব বৰ ধুনীয়া হয় ইমান ধুনীয়া আৰু ইয়াতে গাড়ী বিলাক উলিয়াবলৈ হলে অলপ আমি চাই লম নেকি দেখাই দিম ভিডিওটো আপোনাক দেখাই দিছো দাদাৰ গাড়ীখন একেবাৰে ওপৰত আছে তাৰ পৰা মানে নমাই লৈ আহিব অপাৰেশ্যন বক্স বুলি কোৱা হয় আমাৰ যিবোৰ টেকনিশিয়ান আছে বা যিবোৰ আপোনাৰ অপাৰেটৰ আছে তেওঁলোকে এইটোৰ পৰাই কমাণ্ডবোৰ দিয়ে মই আপোনাক দেখাই আছো কেনেকে গাড়ীখন ওপৰত নমাই দিয়ে এই
এয়া আপোনালোকে দেখিছে এইটো কন্ট্রোল প্যানেল বুলি কোৱা হয় ইয়াতে সুইচ ধুনিয়া কৈ মিলাই দিছে আৰু কোন নম্বৰ ৰেকৰ্ড থকা গাড়ীখন উলাই আহিব লাগে সেই মতে ইয়াতে প্লেজ হৈ আছে এইয়া চাওক ওপৰৰ পৰা গাড়ীখন এতিয়া নামি আহি আছে তেখেতৰ গাড়ীখন একেবাৰে ওপৰত আছিল এইখন এইফাল দি মানে এইখন উলাই যাব কিমান ধুনীয়া এডভান্স কম্পিউটাৰাইজ টেকনলজি সঁচাকে বহুত ভাল লাগিছে আৰু ইমান কম জেগাতে 212খন গাড়ী একেলগে ৰাখিব পৰা কেপাচিটি এই 212খন গাড়ী যদি আমি গ্ৰাউণ্ডত ৰাখো তেতিয়াহ'লে কিমান স্পেচ লাগিব এক্সিডেন্টৰ চান্সো থাকে আৰু ঘূৰিবও নোৱাৰিব এইখিনিত মেক্সিমাম আপুনি যদি গ্ৰাউণ্ডত ৰাখে বৰ বেছি 40খন মান গাড়ী ধৰিব তাতো আপুনি পিছৰ পৰা খালী কৰি যাব লাগিব টাৰ্ণিং ৰেডিয়াছটো নাপাব আৰু মোৰ এটা ভাল লাগিছে কি আপোনালোকৰ ক্লিনলিনেছ যিটো আপোনালোকে মেইনটেইন কৰিছে হাইজিন খুব ভাল লাগিছে এই বস্তুখিনি আপোনালোকে সদায় মেইনটেইন কৰি ৰাখিব ইকো ফ্ৰেণ্ডলি আচ্ছা ইয়াতে চাৰ্জেছটো কেনেকৈ আপুনি কৈ দিব চাৰ্জেছটো আপোনাৰ এণ্ট্ৰি ফিজ হ'ল 20 rupees মিনিমাম আৰু পাৰ আৱাৰ নেক্সট আৱাৰত 10 টকা 10 টকাকৈ বাঢ়ি যায় আচ্ছা ফাৰ্ষ্ট আৱাৰত 20 দি এণ্ট্ৰি কৰিব লাগিব তাৰপিছত নেক্সট 1 আৱাৰত মানে পাৰ আৱাৰ 10 rupees ইয়াতে এড হৈ যাব একদম মিনিমাম কষ্ট হয় হয় মানে বাকীবোৰ পাৰ্কিঙত যেনেকুৱা কষ্ট ইয়াতো তাকে একেই কষ্ট কিন্তু চিষ্টেমটোৰ অকণমান মেইনটেনেঞ্চৰ খৰচ আছে প্লাছ ইলেক্ট্ৰিচিটি বিল আছে সেইটো কাৰণে অকণমান অসুবিধা হয় আমাৰ মেইনটেইন কৰিব নিজৰ জেগা বা আমাৰ অসমৰ বস্তু বুলি আমি অকণমান তাক কৰি আছোঁ কিন্তু অকণমান কষ্টলি হয় বস্তুটো বহুত ভাল লাগিছে এয়া চাওক তেখেতৰ গাড়ীখন নামি আহিলে একেবাৰে টপত আছিলে এতিয়া গ্ৰাউণ্ডত আহি গ'ল এইটো চব কম্পিউটাৰে কৰে ইয়াতে মানুহৰ কোনো গাৰ জোৰৰ দৰকাৰ নাই প্লেচিংবিলাক কেনেকৈ কৰে এইটো অলৰেডি প্ৰগ্ৰাম কৰা আছে পি এল চিত তো আপুনি মই যিটো পাৰ্টিকুলাৰ মানে পেলেট পেলেট বুলি কয় এই স্পেচটো য'ত গাড়ীখন থাকে সেই পেলেটখন মই কল কৰাৰ লগে লগে কম্পিউটাৰে নিজে গম পায় কোনটো জেগাত খালী আছে সেই হিচাপে সি আহি যায় দাদা কৈছো মই তেখেতে গাড়ী এখন ডিচাৰ্জ কৰি দেখাই দিলে এতিয়া ইয়াতে নতুন গাড়ী এখন কেনেকে এণ্ট্ৰি কৰিব কেনেকে লোড কৰিব তেখেতে তেখেতৰ গাড়ীখনেৰে দেখাই দিব আমাক ভিডিঅটো জড়িত হৈ থাকিব এয়া চাই থাকিব তেখেতে এখন বেলেগ ৰেকৰ্ড লৈ গৈ আছে এইটো খালী আছে ৰেক মই ৰেক বুলিয়ে কৈছো তাতে তেখেতে পাৰ্ক কৰিব এইখন এয়া চাওক তেখেতৰ গাড়ী পাৰ্ক কৰাৰ আগতে এখন গাড়ী উলিয়াই দিব তেখেতে তাতে চুইচ দবাই দিলে কম্পিউটাৰে ডিচাইড কৰিব কোনটো প্লেটফৰ্মেৰে ইয়াক উলিয়াই দিয়া হ'ব এয়া মানে আমাৰ মাথায়ে কেলকুলেট কৰিব নোৱাৰে এইটো কম্পিউটাৰেহে কেলকুলেট কৰিছে নহয় জানো কোনফালে কোনখন যাব কোনখন আহিব এয়া চাই থাকক আপুনি কি বুলি ক'লে এইটো লিফ্টটো কি বুলি ক'লে প্লেটটো চিষ্টেমটো পাজেল পাৰ্কিং চিষ্টেম বুলি পাজেল পাৰ্কিং চিষ্টেম আচ্ছা আমি যে পাজেল গেম খেলো পাজেলে হয় এইটো আমাৰ মাথাই ঢুকি নাপায় এইটো কম্পিউটাৰেহে ছেট কৰিব ইয়াতে গাড়ীবিলাক চব কম্পিউটাৰে ছেট কৰি পেলাই পাৰ্ক কৰায় আমাৰ মতে নহ'ব এইটো এইয়া চাওক আপোনালোকে চাই থাকিব এই বালিনো যিখন দেখিছে নীলা কালাৰৰ সেইখন গাড়ী ওলাই আহিব তাৰ কাৰণে কেনেকে প্লেচ কৰি আছে চাওক ভেৰি ইণ্টাৰেষ্টিং এণ্ড চাইমাল্টেনিয়াছলি গাড়ীবিলাক পাৰ্ক হৈয়ে থাকে সেইখন এখন গাড়ী পাৰ্ক হৈয়ে আছে এইখন এতিয়া ওলাব নীলাখন ওলাই আহিব চাব এইয়া চাওক নামি আহিছে এইয়া চাই থাকিব হোপ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে কাইণ্ডলি লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব চেনেলটো যদি নতুনকৈ ৱাচ কৰি আছে কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ গাড়ী বহুত ভিৰ লগা হৈছে ইয়াতে আজিকালি এয়া এতিয়া দাদাৰ গাড়ীখন পাৰ্ক কৰিব বেলিনখন ওলাই যোৱাৰ লগে লগে এইটো পেলেট ফ্ৰী হৈ যোৱাৰ লগে লগে তেখেতৰ গাড়ীখন ইয়াতে সোমাই দিব চাই থাকিব কেনেকৈ সোমাই ওপৰলৈ লৈ যাবগৈ গাড়ীখন যেতিয়া পাৰ্ক কৰে পাৰ্ক কৰোঁতে কি কি মানে হেৰি কৰিব লাগিব মানুহে প্ৰিলিমিনাৰী যিখিনি বেছিক কাম গাড়ীখন পাৰ্ক কৰাৰ পিছত প্ৰথমতে চেণ্টাৰত লগাব লাগিব পেলেটৰ গাড়ীখন তাৰপিছত চবতকৈ ফাৰ্ষ্ট ইঞ্জিন অফ কৰি পিনে হেণ্ড ব্ৰেকটো লগাব লাগিব ফাৰ্ষ্ট গিয়াৰত লগাব লাগিব আৰু উইং মিৰৰ দুখন যে আছে সেই মিৰৰ দুখন বন্ধ কৰি আহিব লাগিব যাতে ক'তো নালাগে লুকিং মিৰৰ আছে সেই দুখন বন্ধ কৰিব লাগিব হেণ্ড ব্ৰেক টানিব লাগিব আৰু নাম্বাৰ 1 গিয়াৰত ৰাখিব লাগিব গাড়ীখন বাছ এইখিনিয়ে বেছিক কাম তাৰপিছত এখেতসকলে প্লেচিং কৰাব কম্পিউটাৰৰ জৰিয়তে এয়া এখেতে ইয়াতে তেখেতৰ গাড়ীখন প্লেচ কৰাৰ কাৰণে নাম্বাৰ দবাই দিলে 203 নম্বৰত যাবগৈ ন গাড়ীখন আপোনাৰ এয়া চাওক এনেকে গৈ আছে ইয়াতে লিখা আছে ডেঞ্জাৰ ডোণ্ট এণ্টাৰ সঁচাকৈ বহুত ভাল লাগিছে ইয়াতে গাড়ী পাৰ্ক কৰক আপোনালোকে নেক্সট আমাৰ বেক চাইডে ফেঞ্চি বজাৰ আছে ফেঞ্চি বজাৰ বজাৰ কৰক এতিয়া উইণ্টাৰ ছিজন আহিছে উইণ্টাৰ কালেকশ্যন পুৰা এভেইলেবল আছে আপোনালোকে লৈ ল'ব পাৰিব বহুত কম কম দামতে ইয়াতে তেখেতসকলৰ যিবিলাক কৰ্মচাৰী আছে তেওঁলোকৰ কোৱাৰ্টাৰো আছে লগতে অফিচ ৰুম নৰ্থ ইষ্টৰ বিভিন্ন ঠাইৰ পৰা মানুহ আহে আহি পেলাই ইয়াতে কাৰ পাৰ্কিঙৰ সুবিধাটো গম পোৱা হৈছে লাহে লাহে আপোনালোকেও আহিলে যদি ফেঞ্চি বজাৰ পাণ বজাৰ আহে খুব সুৰক্ষিতভাৱে আপোনালোকৰ নিজৰ গাড়ীখন ইয়াতে থৈ বজাৰ আমাৰ কৰিব পাৰিব আজিলৈ অনুমতি দিয়ক ভিডিঅ'টো ইমানতে সামৰণি কৰোঁ ষ্টে চেফ ষ্টে কমফৰ্ট টেক কেয়াৰ এণ্ড বাই বাই